এতিয়া আমি মালিকৰ পৰা ক্ষয়ক্ষতি বুঝলে আমি এতিয়া অফিচ যাবৰ কাৰণে ৰাওনা হৈছো দুটা দশমান বজাত আমাৰ খবৰ আহিলে যে হাওৰাঘাট ৱাইন শ্বপত এটা ডাঙৰ জুই লাগিছে বুলি আৰু আহি পেলাই আমি প্ৰত্যক্ষ কৰোঁ ৱাইন শ্বপ লগতে আপোনাৰ ষ্ট'ৰ গুদাম আছিলে আৰু লগতে আপোনাৰ গেলামালৰ হোলচেল দোকান আছিলে আমি আহি পেলাই দেখিছোঁ জুইটো ডাঙৰ লগে লগে আমি শংকৰনগৰ আৰু আপোনাৰ লংকা দবকাত খবৰ দিলোঁ তাৰপিছত যেতিয়া আমি নিজে জুইটো কণ্ট্ৰল কৰিব পাৰিলোঁ তেখেতসকলক আহিবলৈ মানা কৰিলোঁ আৰু আমি এতিয়া জুই সম্পূৰ্ণৰূপে নিৰাপণ কৰি এতিয়া আমি মালিকৰ পৰা ক্ষয়ক্ষতি বুজলৈ আমি এতিয়া অফিচ যাবৰ কাৰণে ৰাওনা হৈছোঁ
এতিয়া আমি মালিকৰ পৰা ক্ষয়ক্ষতি বুজলৈ আমি এতিয়া অফিচ যাবৰ কাৰণে ৰাওনা হৈছোঁ।